নমস্কাৰ মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছো আৰু আশা কৰিছো আপোনালোক নিশ্চয় ভালে আছে বতৰ খলনি হৈছে আৰু লাহে লাহে গৰম আহিছে এই গৰমৰ দিনকেইটাত আমি সকলোৱে চৰবত জুস বা কোল্ড ড্ৰিংকস খাই ভাল পাওঁ কিন্তু বজাৰত পোৱা বটল বা পেকেটত থকা জুস বা কোল্ড ড্ৰিংকস বিলাক কিনি খোৱাতকৈ আমি যদি ঘৰতে ছবিত চৰবত বনাই খাওঁ তেতিয়া আমি কিছুমান বিশেষ উপকাৰিতা লাভ কৰোঁ যিবোৰৰ কথা শুনিলে হয়তো আপোনালোকে আৰ্টিফিশিয়াল জুস বা কোল্ড ড্ৰিংকস খাবলৈ মন নকৰা হ'ব কিন্তু তাৰ আগতে জানো আহক এই চৰবত কেইবিধ আৰ্টিফিশিয়াল জুস বা কোল্ড ড্ৰিংকসতকৈ কিয় উপকাৰী এই ছবিত চৰবত হৈছে অসমৰ ছবিত থলুৱা ফলৰ চৰবত যি সম্পূৰ্ণৰূপে নেচাৰেল বা প্ৰাকৃতিক কিন্তু বজাৰৰ বটল বা পেকেটত থকা জুস বা কোল্ড ড্ৰিংকস বিলাক কেতিয়াও সম্পূৰ্ণৰূপে নেচাৰেল নহয় সেইবিলাক হৈছে আৰ্টিফিশিয়াল য'ত আৰ্টিফিশিয়াল কালাৰ দিয়া থাকে প্ৰিজাৰ্ভেটিভ দিয়া থাকে আৰ্টিফিশিয়াল সুইটনাৰ দিয়া থাকে যিবোৰ আমাৰ স্বাস্থ্যৰ কাৰণে বেয়া বুলি আমি সকলোৱে জানো বা বিভিন্ন গৱেষণাৰ তথ্যৰ পৰা গম পোৱা গৈছে যিসকলে ৰেগুলাৰ বা নিয়মীয়াকৈ এনেকুৱা জুস বা কোল্ড ড্ৰিংকস খোৱাৰ অভ্যাস গঢ়ি তুলিছে তেওঁলোক কিন্তু মেদবহুলতাৰ সমস্যাত কেতিয়াবা হয়তো ভুগিব পাৰে কিছুমানৰ ফেটি লিভাৰৰ সমস্যা হ'ব পাৰে কিছুমানৰ ইউৰিক এচিড বাঢ়িব পাৰে গাউট হ'ব পাৰে কিছুমানৰ টাইপ 2 ডায়াবেটিছ হ'ব পাৰে কিছুমানৰ দাঁতবিলাক সোনকালে বেয়া হ'ব পাৰে কিন্তু এই চৰবত কেইবিধৰ এনেকুৱা কোনো ডাঙৰ পাৰ্শ্বক্ৰিয়া নাথাকে বৰঞ্চ এইবিলাকে আমাক কিছুমান বিশেষ উপকাৰিতা দিয়ে গতিকে জানো আহক এই ছবিত চৰবত কি আৰু ইয়াৰ বা এই কেইবিধৰ কি কি বিশেষ উপকাৰিতা শক্তিদায়ক আৰু স্বাস্থ্যবৰ্ধক প্ৰথমবিধ চৰবত হৈছে ডালিমৰ চৰবত ডালিমৰ চৰবত হৈছে এক প্ৰকাৰৰ নেচাৰেল ORS বা ইলেক্ট্ৰলাইটৰ দৰে যিয়ে আমাৰ দেহৰ ডিহাইড্ৰেশ্যন দূৰ কৰে দেহৰ ভাগৰুৱা ভাৱ নাইকিয়া কৰে দেহত ইনষ্টেন্ট এনাৰ্জি বা তৎক্ষণাত শক্তি বা এনাৰ্জি প্ৰদান কৰে কাৰণ ডালিমত আছে ভিটামিন A ভিটামিন C ভিটামিন E আৰু দেহক প্ৰয়োজন হোৱা কিছুমান মিনাৰেলছ বা খনিজ আৰু এন্টিঅক্সিডেন্ট ডালিমৰ চৰবত খালে আমাৰ হৃদযন্ত্ৰ বা হাৰ্টটো হেলদি হৈ থাকে ডালিমৰ চৰবত খালে আমি আৰ্টিফিশিয়াল আইৰণ টনিক কিনি নেখালেও হ'ল কাৰণ ডালিমত আছে প্ৰচুৰ পৰিমাণে ভিটামিন C আইৰণ আৰু ফলেট যিয়ে ৰক্তহীনতা বা এনিমিয়া প্ৰতিৰোধ আৰু দূৰ কৰিব পাৰে ডালিমৰ চৰবত নিয়মীয়াকৈ খালে আমাৰ স্কিনখনো ধুনীয়া হৈ থাকে চুলিখিনিৰ গ্ৰোথো ভাল হয় চুলিখিনি মজবুত হয় কাৰণ চুলি আৰু স্কিনৰ পুষ্টিৰ কাৰণে যিখিনি ভিটামিন আৰু খনিজৰ প্ৰয়োজন হয় সেই সকলোবিলাক ভিটামিন আৰু খনিজ ডালিমত পোৱা যায় ডালিমে আমাৰ ইণ্টাৰনেল হেল্থটো ভাল কৰে বা স্বাস্থ্য ভালে ৰাখে আৰু চুলি আৰু স্কিনৰ হেল্থটো ভালে থাকিবলৈ হ'লে আমাৰ স্বাস্থ্য ভালে থকাটো আটাইতকৈ দৰকাৰী কথা যদি স্বাস্থ্য ভালে নাথাকে তেতিয়া আমি বাহিৰত দামী দামী প্ৰডাক্ট লগালেও আমাৰ স্কিন আৰু চুলিখিনি কেতিয়াও ভাল হ'ব নোৱাৰে ঔষধ আৰু ভিটামিন এই দুইটা ৰূপতে কাম কৰা বতৰৰ উপযোগী 2 নম্বৰ চৰবতবিধ হৈছে বেলৰ চৰবত বেলৰ চৰবতে আমাৰ দেহত শক্তি বা এনাৰ্জি প্ৰদান কৰে বেলৰ চৰবত খালে কনষ্টিপেশ্যন বা কোষ্ঠকাঠিন্য পাইলছ বা অৰ্শৰোগ পেপটিক আলচাৰ ডিচেণ্ট্ৰি ডায়েৰিয়া আদি পেটৰ সমস্যাবিলাক গৰমত বা যিকোনো ছিজনত সহজতে নহয় বেলৰ চৰবতে আমাৰ লিভাৰ ফাংচন ভালে ৰাখে বা লিভাৰটো হেলদি কৰি ৰাখে সেই কাৰণে জণ্ডিছ আৰু ফেটি লিভাৰৰ সমস্যাত বেলৰ চৰবত খুব উপকাৰী নাম শুনিলেই জিভাৰ পানী পৰা 3 নম্বৰ চৰবতবিধৰ নাম হৈছে তেতেলীৰ চৰবত তেতেলীৰ চৰবতে উচ্চ ৰক্তচাপ বা হাই ব্লাড প্ৰেছাৰ নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰে তেতেলীৰ চৰবতে কোলেষ্ট্ৰলৰ সমস্যাও নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰে তেতেলীৰ চৰবতে আমাৰ দেহৰ অতিৰিক্ত চৰ্বি বা ফেটখিনি কমাই ওজন নিয়ন্ত্ৰণতো সহায় কৰে গতিকে যিসকলৰ উচ্চ ৰক্তচাপ বা হাই ব্লাড প্ৰেছাৰ আছে যিসকলৰ কোলেষ্ট্ৰল বাঢ়ি আছে বা যিসকলৰ মেদবহুলতা বা অবেচিটিৰ সমস্যা আছে তেওঁলোকে নিয়মীয়াকৈ তেতেলীৰ চৰবত খালে নিশ্চয় বহুত উপকৃত হ'ব তেতেলীৰ চৰবতে আমাৰ লিভাৰ আৰু গল ব্লাডাৰৰ ফাংচন ভালে ৰাখে তেতেলীত আছে টাৰ্টাৰিক এচিড যি টাৰ্টাৰিক এচিডে আমাৰ দেহৰ পৰা টক্সিনছ বা অলাগতিয়াল বৰ্জিত পদাৰ্থবোৰ দেহৰ পৰা নেচাৰেলি উলিয়াই দি বডিটো ডিটক্স কৰে বা শৰীৰটো শোধন কৰে সেই কাৰণে এজন সুস্থ ব্যক্তিয়ে যদি মাজে সময়ে তেতেলীৰ চৰবত খায় তেওঁ নিশ্চয় কেইবাটা উপকাৰিতা লাভ কৰিব কিন্তু যিসকলৰ নিম্ন ৰক্তচাপ আছে বা ল' ব্লাড প্ৰেছাৰ আছে তেওঁলোকে নিয়মীয়াকৈ তেতেলীৰ চৰবত নেখাব কাৰণ কেতিয়াবা ব্লাড প্ৰেছাৰ একেবাৰে কমি গৈও যথেষ্ট দুৰ্বল হৈ পৰিব পাৰে গৰমৰ দিনকেইটাত তৎক্ষণাত গাটো ঠাণ্ডা পেলোৱা 4 নম্বৰ চৰবতবিধ হৈছে পুৰণি কুজি থেকেৰাৰ চৰবত তাল মিচিৰি বা গুড় দি বনোৱা থেকেৰাৰ জুৰণি বা থেকেৰাৰ চৰবতে গৰম দিনত নেচাৰেল ORSৰ দৰে কাম কৰে ডিহাইড্ৰেশ্যন দূৰ কৰে এই থেকেৰাৰ চৰবত গিলাছে ডিচেণ্ট্ৰি ডায়েৰিয়া আদি গৰমত হ'ব পৰা বিভিন্ন পেটৰ ৰোগো প্ৰতিৰোধ কৰে আৰু পেচাবৰ সংক্ৰমণ পেচাব জ্বলা-পোৰা কৰা আদি পেচাবৰ বিভিন্ন সমস্যাও প্ৰতিৰোধ কৰিব পাৰে দামী দামী হেল্থ ড্ৰিংকস মিল্কশেক আদিতকৈ বহুগুণে পুষ্টিকৰ 5 নম্বৰ চৰবতবিধৰ নাম হৈছে ভীমকলৰ চৰবত যি ভীমকল আজিকালি সকলো ঠাইতে পোৱা নাযায়
ফলৰ ভিতৰত আটাইতকৈ পুষ্টিকৰ ফল হৈছে ভীমকল, কিন্তু আজিকালি পাবলৈ নাইকিয়া হোৱাৰ কাৰণে মানুহে বিচাৰিলেও বা ইচ্ছা কৰিলেও খাব নোৱাৰে। শিশু আৰু বৃদ্ধ সকলো বয়সৰ মানুহৰ কাৰণেই ভীমকল হৈছে এবিধ স্বাস্থ্যবৰ্ধক খাদ্য। গৰম দিনত গুড় দিয়া ভীমকলৰ জোৰণি বা চৰ্বত খালে গাটো ঠাণ্ডা হৈ থাকে, পেটটো ঠাণ্ডা হৈ থাকে, পেচাব জ্বলা পোৰা কৰা বা পেচাবৰ সংক্ৰমণো ই প্ৰতিৰোধ কৰি ৰাখিব পাৰে। গৰম দিনত সকলোৱে খাই ভাল পোৱা 6 নম্বৰ চৰ্বতবিধৰ নাম হৈছে নেমুৰ চৰ্বত। দিনে এগিলাচকৈ নেমুৰ চৰ্বত খালে আৰ্টিফিচিয়েল ভিটামিন চি টেবলেট কিনি নেখালেও হ'ল, কাৰণ নেমু হৈছে প্ৰাকৃতিক ভিটামিন চিৰ আটাইতকৈ ভাল উৎস। নেমুৰ চৰ্বত নিয়মীয়াকৈ খালে পেট পৰিষ্কাৰ হৈ থাকে, কনষ্টিপেশ্যনৰ সমস্যা সহজতে নহয়। নেমুৰ চৰ্বত ডেইলি যদি খোৱা যায় তেতিয়া আমাৰ পেচাব পৰিষ্কাৰ হৈ থাকে আৰু কিডনী ষ্টনৰ সমস্যাও নহয়। নেমুৱে আমাৰ দেহৰ এক্সট্ৰা ফেটখিনি কমাই আমাক ফিট ৰখাটো সহায় কৰে, কিন্তু নেমুৰ চৰ্বত খাওঁতে তাৰ লগত চেনি মিহলাই খালে ইমানখিনি গুণাগুণ পোৱা নাযায়। সেইকাৰণে নেমুৰ চৰ্বত বা ইতিমধ্যে উল্লেখ কৰা অন্য 5 বিধ চৰ্বতত সদায় গুড়, তাল মিশ্ৰি বা মৌৰ ভিতৰত যিকোনো এটা মিঠাহে আপোনালোকে যোগ কৰি খাব, তেতিয়া আপোনালোকে বেছি উপকাৰিতা লাভ কৰিব। এই কথাবোৰ সকলোৱে জানে, মই মাত্ৰ আপোনালোকক মনত পেলাই দিওঁ যাতে আপোনালোক সকলো হেল্ডি, ফিট আৰু ধুনীয়া হৈ থাকে। যদি ভিডিঅ'টো চাই ভাল পাইছে আপোনালোকে প্লিজ শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ষ্টে হেল্ডি, ষ্টে হেপ্পী।